গালিখন গলনি কিয় মিতালিও গল আৰু মিতালি টুটি হকাই দৌ গল হুই থকা খিয়ালে হা ধৰিব নোৱাৰে তোমালোক যেন ছোৱালী বিলাক আৰু আৰু গা পা ধুই কাপোৰ কানি পিন্ধি মুখত এলেপা ঘঁহোতে টাইম কেতিয়া গুচি যায় গমেই নোপোৱা বাৰু বাৰু সেইবোৰ লেকচাৰ মাৰিব নালাগে সেই নহয় হৰকাইদে কিবা কৈ গৈছিল নেকি কেলৈ একো কৈ থৈ যোৱা নাই মাত্ৰ কৈ থৈ গৈছে কলেজৰ পৰা আহি অফিচৰ মুখৰ শৰ্মা হোটেলত এবাৰ লগ কৰিব লাগে ইয়ে গৰজ পৰিছে পাঁচ মিনিট ৰ'ব নোৱাৰিলে হেৰ ভাই মই দিবলগীয়া মেছেজ দি দিলোঁ গৰজ পৰিলে যাবি গৰজ নপৰিলে নাযাবি মই আৰু তহঁতৰ কলেজীয়া ছোৱালীবিলাকৰ কথা নাজানো নেকি হা হয় চা তহঁতি এতিয়া বাছৰ কাৰণে ৰৈ থাকি কোনো লাভ নাই হয় অট'খন দেখিছ হে সেই অট'খনতে উঠি এই পোৱালিলৈকে যা নহ'লে আকৌ সিফালেও দেৰি হৈ যাব যা যা যা